অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অনুমোদিত বজাৰ দৰ এনেধৰণৰ। যোৰহাট বজাৰত মগু দাইল প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 8,000 টকা, অধিকতম মূল্য 9,500 টকা। মচুৰ দাইল 9,000 টকা, 9,800 টকা। মটৰ দাইল 3,200 টকা, 3,400 টকা। পিঁয়াজ 3,300 টকা, 3,500 টকা। আলু 780 টকা, 820 টকা। ফেঞ্চি বজাৰত মগু দাইল প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 8,700 টকা, অধিকতম মূল্য 9,250 টকা। মটৰ 4,000 টকা, 4,500 টকা। কেঁচা জলকীয়া 2,000 টকা, 2,500 টকা। পিঁয়াজ 3,300 টকা, 3,700 টকা। আলু 800 টকা, 1,300 টকা। ধিং বজাৰত তামোল প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 2,350 টকা, অধিকতম মূল্য 2,500 টকা। চুপাৰী 24,000 টকা, 27,000 টকা। কেঁচা জলকীয়া 3,250 টকা, 3,500 টকা। সৰিয়হ 3,250 টকা, 3,600 টকা। মজলীয়া ধান 1,360 টকা, 1,500 টকা। হোজাই বজাৰত ময়দা প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 2,200 টকা, অধিকতম মূল্য 2,400 টকা। আটা 1,900 টকা, 2,100 টকা। মচুৰ দাইল 7,800 টকা, 8,000 টকা। পিঁয়াজ 2,200 টকা, 2,400 টকা। আলু 800 টকা, 850 টকা। চিলাপথাৰ বজাৰত মিহি চাউল প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 2,500 টকা, অধিকতম মূল্য 3,500 টকা। মজলীয়া চাউল 2,100 টকা, 2,300 টকা। আটা 1,900 টকা, 2,100 টকা। ৰহৰ দাইল 7,000 টকা, 8,000 টকা। মগু দাইল 8,500 টকা আৰু 9,000 টকা। মহাৰাষ্ট্ৰ পুনেৰ কৃষি বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা পোৱা বতৰৰ আগলি বতৰা অনুযায়ী কালিলৈ নামনি অসমৰ লগতে গুৱাহাটীৰ আকাশ পুৱাৰ ভাগত ডাৱৰীয়া হৈ থাকিব। ৰাতিলৈ বিজুলী গাজনিৰে গভীৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বতাহ প্ৰতি ঘণ্টাত 8 কিলোমিটাৰ বেগেৰে বলিব। আপেক্ষিক আৰ্দ্ৰতা 70% ভিতৰত থাকিব। ডিব্ৰুগড় জিলাৰ ডিকম অঞ্চলত অৱস্থিত এয়া ডিকম নাহৰতলী সাপ্তাহিক বজাৰ। বজাৰখন সপ্তাহৰ প্ৰতি দেওবাৰে বহে। বজাৰ বহাৰ সময় ৰাতিপুৱা 8 বজাৰ পৰা সন্ধ্যা 5 বজালৈ। বজাৰখনে বৃহত্তৰ ডিকম অঞ্চলৰ লগতে পাৰ্শ্বৱৰ্তী চাবুৱা, টেঙাখাতি, লাহোৱাল, বকুল, মোহনবাৰী আদি অঞ্চলৰ গ্ৰাহক ব্যৱসায়ীসকলক যথেষ্ট উৎসাহিত কৰি আহিছে। আনহাতে এই বজাৰখনে ডিকম নাহৰতলীৰ চাহ বাগিচাৰ লোকসকলকো তেওঁলোকৰ প্ৰয়োজনীয় সা সামগ্ৰী কিনাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে। বজাৰখন 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে বহাৰ বাবে প্ৰতি সাতবাৰতে ক্ৰেতা বিক্ৰেতাৰ যথেষ্ট সমাগম হয়। ডিকম নাহৰতলী বজাৰখন নাহৰতলী চাহ বাগিচাৰ কৰ্তৃপক্ষই পৰিচালিত কৰে। এই বজাৰৰ মুখ্য সামগ্ৰীসমূহ হৈছে বিভিন্ন ঋতুকালীন শাক পাচলি, কৃষিত ব্যৱহৃত বিভিন্ন সা সঁজুলি, মাছ মাংস, হাঁহ কুকুৰা, ধান আৰু মাহজাতীয় শস্য ইত্যাদি। ইউৰিয়া কা স্বদেশী উৎপাদন 70 লাখ টন বঢ়াৰ বাবে 6 উৰ্বৰক সংয়ন্ত্ৰ কা উদ্ধাৰ কিয়া যা ৰহা হে। FDIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और VVFCL की नामरूप फोर्ट। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। ভাল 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 অ অ অ মই কথা পাইছো দে। অ অ অ ঠিক আছে। অ হয় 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 অ অ অ অ থৈছো দেই, জলপান খাওঁ তাৰমানে। অ থৈছো দেই। কাৰ লগত নো ইমান কৈ হাই এই কথা পাতি আছিলে? কিষাণ কল চেণ্টাৰৰ কৃষি বিষয়ৰ বিশেষজ্ঞৰ সৈতে কৃষি বিষয়ে পৰামৰ্শ লৈ আছিলো। ৰাতিপুৱা দুপৰীয়া? কিষাণ কল চেণ্টাৰ পুৱা 6 বজাৰ পৰা নিশা 10 বজালৈকে খোলা থাকে, বুজিছ? দেওবাৰেও? হেৰৌ, বছৰৰ 365 দিনেই খোলা থাকে। কিন্তু ইমান ফোনৰ বিল কোনে ভৰিব? কিষাণ কল চেণ্টাৰৰ সেৱা বিনামূলীয়া। কিন্তু তই নো মোক এইবোৰ কথা কিয় সুধি আছ? মই আকৌ অইন কিবা বুলিহে ভাবিছিলো। কৃষক বন্ধু, কৃষি সম্বন্ধীয় সমস্যাৰ নিজৰ ভাষাত তৎক্ষণাত সমাধান কৰাৰ কাৰণে সমগ্ৰ ভাৰততে যিকোনো ফোনৰ পৰা ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 1800-180-155-1 সৈতে যোগাযোগ কৰক। কৃষকৰ বন্ধু কিষাণ কল চেণ্টাৰ। সংমিশ্ৰিত পাম্প পদ্ধতিয়ে হওক বা যৌথ কৃষি ব্যৱস্থাই
কৃষক পশুপালকক আৰ্থিকভাৱে যথেষ্ট লাভান্বিত কৰাৰ উদাহৰণ সম্প্ৰতি দেখা পোৱা গৈছে। কিয়নো যৌথ পাম পদ্ধতিত এটাই আনটোৰ পৰিপূৰক হয়। সাধাৰণতে একেলগে বেছি পৰিমাণৰ মাটিৰ গৰাকীসকলে যৌথ পশুধন পাম বা সংমিশ্ৰিত পামত গুৰুত্ব আৰোপ কৰে। শিৱসাগৰ জিলাৰ মথুৰাপুৰৰ চোলাপথাৰৰ তিলেশ্বৰ সন্দিকৈ এজন প্ৰগতিশীল কৃষক তথা পশুপালক। কঠোৰ জীৱন সংগ্ৰামৰ মাজেৰে আজিৰ স্থিতিত উপস্থিত হোৱা তিলেশ্বৰ সন্দিকৈৰ পাম চৌহদত প্ৰৱেশ কৰিলেই সন্দিকৈ ডাঙৰীয়াৰ চিন্তাৰ ফলন পৰিলক্ষিত হয়। তেখেতে অসম চৰকাৰৰ কৃষি বিভাগৰ দ্বাৰা ৰাজ্যিক পৰ্যায়ত শ্ৰেষ্ঠ কৃষকৰ বঁটা লাভ কৰিছে। বন বিভাগৰ অধীনত দৈনিক ছটকা হাজিৰাত দিন মজুৰি কৰা তিলেশ্বৰ সন্দিকৈক এঠোক মালভোগ কলে পৰিৱৰ্তনৰ সূচনা কৰে। ঘৰৰ এঠোক কল 20 টকাত বেপাৰীয়ে ঘৰৰ পৰা কিনি নিয়াৰ পিছত তেখেতে ভাবিলে যে যদি মালভোগ কলৰ খেতি কৰা হয় তেতিয়াহ'লে আৰু দিন হাজিৰা কৰিব নালাগে। সেয়ে এবছৰ ঘৰৰ বাহিৰ নোলোৱাকৈ কলপুলি ৰোপণ কৰিবলৈ লয়। পৰৱৰ্তী পৰ্যায়ত উৎপাদিত কল বিক্ৰী কৰিয়েই কৃষি কাৰ্যৰ প্ৰসাৰ কৰিবলৈ লয়। তিলেশ্বৰ সন্দিকৈৰ 32 বিঘাৰ চৌহদত ব্ৰইলাৰ পাম, গো পাম, গাহৰি পাম, থলুৱা কুকুৰা পাম, কল খেতি, মীন পালন, তামোল, জালুকৰ খেতি আদিয়েই অন্যতম। অতি মনোমোহা পৰিৱেশত থকা তিলেশ্বৰ সন্দিকৈৰ আশ্ৰম সদিক কৃষিপাম চৌহদে সকলোকে বাৰুকৈ আকৰ্ষণ কৰে। শান্ত, স্বল্পভাগী, নিৰহংকাৰী তিলেশ্বৰ সন্দিকৈয়ে অতীতৰ দিনসমূহ এতিয়াও পাহৰি যোৱা নাই। কৃষি পামখনৰ প্ৰসংগত তিলেশ্বৰ সন্দিকৈয়ে এনেদৰে কয়। এতিয়া মাটি আমাৰ কৃষকৰ কমি আহিছে সৰ্বসাধাৰণতে খেতি কৰিবৰ কাৰণে, গতিকে আমি এতিয়া তৰফ হিচাপে আমি 3 টকীয়া 4 টকীয়া আমি 10 জেগাতে আমি খেতি কৰিবই লাগিব। সেইধৰণেই আমি মীন পালনত গাহৰি পালন, এতিয়া এইটো 3 টকীয়া সমুদিত মীন পালন, ওপৰত কুকুৰা ব্ৰইলাৰ হওক অন্য বিভিন্ন জাতৰ কুকুৰা পুহিব পাৰি, আৰু মাজত হ'ল আমাৰ গাহৰি, তাৰ তলত হ'ল ফিচাৰী, তাৰমানে মাছ পালন। গতিকে আমি সমদিত সেইটো কাৰণেই কৰিব লগা হৈছে। আজি আমাৰ সীমিত মাটি আমাৰ ক্ৰমান্বয়ে কমি আহিছে কৃষক, গতিকে আমি এনেকৈ সমদিত খেতি কৰিবলৈ আৰম্ভ কৰিছোঁ। আপুনি কেতিয়া আৰম্ভ কৰিলে এইটো? মই এতিয়া 29 বছৰ আগৰ পৰাই মই এইটো আৰম্ভ কৰিছিলোঁ। প্ৰথম কলগছ এজোপা জাহাজী কল, জাহাজী কল হয়। তাৰপিছত ক্ৰমান্বয়ে এতিয়া এই গাহৰি, কুকুৰা, হাঁহ, ব্ৰইলাৰ, গৰু, বিভিন্ন মানে আপুনি এতিয়া কলগছত আপুনি কি কি কলগছৰ খেতি কৰিছে? মোৰ লোকেল আমাৰ জাহাজী, চেনিচম্পা, মালভোগ, তাৰপৰা ভীমকল, জাতিকল, বটমণি, এইবিলাক। এই কলবোৰ আপুনি আপোনাৰ ইয়াতে বিক্ৰী হয়নে আপুনি ইয়াৰ পৰা আপুনি বিক্ৰী পাই? মই ইয়াতে বিক্ৰী কৰোঁ, মই বিভিন্ন ঠাই টাউনৰ পৰা বেপাৰীবিলাক আহি লৈ যায়। বাৰু আপুনি কলগছৰ পৰা বছৰত কিমান টকা আয় কৰে? মই সকলো কলৰ পৰা মই প্ৰায় 2-2.5 লাখ টকা পাওঁ। 2 লাখ টকা। তাৰপিছৰ খেতিটো কওক। তাৰপিছত মই ধান খেতি কৰিছোঁ, ধান, এইবোৰ বাঁহ, তামোল, নাৰিকল, জালুক ইত্যাদি। সেইবোৰৰ পৰা সামগ্ৰিকভাৱে কিমান? মই জালুকৰ পৰা প্ৰায় 1.5-2 লাখৰ ভিতৰত পাওঁ বছৰি, তাৰপৰা তামোলৰ পৰা সেয়েকে 1,20,000, 1.5 লাখৰ ভিতৰত পাওঁ। তাৰপিছৰ খেতিটো? তাৰপিছৰ হ'ল গৰু আছে, মাছ আছে, গাহৰি আছে। গৰু, গাহৰি এইবিলাক সামগ্ৰী একেবাৰে একেলগে ধৰিছোঁ আপোনাৰ, গৰু, গাহৰি, ব্ৰইলাৰ আৰু মাছ, এই কি এই চাৰিবিধৰ পৰা কিমান টকা আহে? এই চাৰিবিধৰ পৰাও প্ৰায় মানে 2.5-3 লাখৰ ভিতৰত পাওঁ। এতিয়া আপুনি কয় যে এই সংমিশ্ৰিত পদ্ধতিত আটাইতকৈ লাভজনক দিশ কোনটো বুলি আপুনি অনুভৱ কৰিলে? মই দেখাতো সকলোখিনিতে লাভ আছে। আজি জাহাজী কলত পৰি খেতি মই প্ৰথম আৰম্ভ কৰিছিলোঁ, মই শূন্যৰ পৰাই আৰম্ভ কৰিছিলোঁ। প্ৰথম মোৰ এজোপা জাহাজী কলেই মূলধন, মই এনেকুৱাকৈ মোৰ এনেকৈ দেখাবলৈ মোৰ 1 টকাও পইচা নাছিল। আজি 29 বছৰ আগত মই 29 বছৰ আগত মই হাজিৰা কৰিছোঁ। তাৰপিছত তাৰপিছত যিদিনাখনেই মই জাহাজী কল ৰুই 8 মাহৰ পিছৰ পৰা মই তাৰ পৰা উৎপাদন পাব ধৰিলোঁ। আজি তাৰপিছত আৰু সেই ক্ৰমান্বয়ে চাব লগা হোৱা নাই। মই আজি মাছত আপুনি কি কি মাছৰ হেৰি কৰি আছিলে? মই ৰৌ, বাহু, মিৰিকা, গ্ৰাছ কাপ, কমন কাপ, আৰু এতিয়া মই বৰ্তমান লোকেল মাছো মই
এটা পুখুরী করেছো শিঙি আর মাগুর গাহরি ক্ষেত্রে আপনি গাহরি পালি বিক্রি করে না আপনি ফেটেনিং বা মাংস হিসাবে? মানে মাংস প্রায় মাংস পালি তো মানে কমে উৎপাদন করো, খুব কম মানে সময় দিব নো, গতি পালি দিয়া তো মানে ব্যবস্থা বড় পালন করো। ব্রয়লার কি পালন করেছো? মানে ব্রয়লার প্রায় 3,000-2,000 ভিতর মুঠা প্রতিটু বেচ প্রতিটু বেচত মানে একটা বেচত মানে 300-500 এনেকা রাখো। এইবার আপনার ইয়াতেই বিক্রি হয় না? আপনি না, মানে সকলখিনি বস্তু মো ঘরতে বিক্রি করতে বিক্রি। গাখি কি মান উৎপাদন হয়? গাখিও হয় ডেইলি 5-10 লিটার ভিতর লোকেল গাই। লোকেল এইটোত আপনি বর্ণসংকর গাড়ির কথা ভাবা নাই? নেবার ভাবিছো একেবারে নহব বলে মানে খবর নাই। এটা এইটুকু দেখিছে আপনি বনাইছো পকারে ঘরটো। গতিকে এটা কোক যে আমি আমার রাজ্যখন আপনি যেটা কথা কইছে যে মাটির আমার ভূমি কমি আইছে, জনসংখ্যা বৃদ্ধি পাইছে, গতিকে এই ক্ষেত্রত মানে সংমিশ্রিত কৃষি সংমিশ্রিত প্রযুক্তি যদি করে বিজ্ঞানসম্মতভাবে নিশ্চয় লাভবান হব এই ধরনের খেতি করলে। আপনি অসম সরকার কৃষি বিভাগের দ্বারা পুরস্কৃত, এইটা কেতিয়া আপনি এই সম্মান লাভ করেছেন? মানে 2013 চনের মানে পাইছিল সেপ্টেম্বর। আপনি যখন আগ্রহী আপনার কৃষি পাম্পন চাই আপনার গোটেই যে পরিষ্কার পরিচ্ছন্নতা পরিবেশ, একটা যে সুন্দর পরিবেশ একটা আছে, এই পরিবেশটা চাই শিবসাগর জেলার অন্যান্য বহুত কৃষক আপন বা আগ্রহী মানুষ আইসেনে? বারো আইসে, অকল শিবসাগর জেলায় নয়, ডিব্রুগড়, যোরহাট, গোলাঘাট বিভিন্ন ঠাইরপা এটা আহি পেলে যুবক যুবতী সকলে এই কৃষি কামত নিয়োজিত হয়েছে আহিবি। এটা আপনি কি মানে পরামর্শ দিব বিচার এই ক্ষেত্রে কি কি গুণের প্রয়োজন হব, কি কি আবশ্যকতা আছে এই ক্ষেত্রে? বিশেষ করে ধৈর্য লাগবেই, নিজেই সকল প্রায় কামবিল নিজে করব পাৰিব লাগিব, তেতিয়াহে কৃষি কর্মত আগবাড়িব পাৰিব। প্রিয় শ্রোতা দর্শক, তিলেশ্বর সন্দিকৈয়ে যি এক অর্থনৈতিক আন্দোলন আরম্ভ করেছে কৃষি পশুপালন আর মীন পালনের জড়িয়ে, আমি ভাবিও যে এনেকুৱা তিলেশ্বর সন্দিকৈর নিচিনা আন আন সকলে যেতিয়া আগবাড়ি আহিব সংমিশ্র পদ্ধতিত কৃষি মীন আর পশুপালনের, আমি ভাবো অসমত এই কৃষিভিত্তিক অর্থনৈতিক আন্দোলনটো অধিক ফলপ্রসূ হবে। সুসংহত শস্য সুরক্ষা ব্যবস্থাপনার জড়িয়ে বন্ধাকবি আর ফুলকবি খেতি, ট্রাইকো গ্রামাটোইডিয়া ব্যাকটেরিয়ার কণী প্রতি হেক্টরত 50-70,000 প্রতি সপ্তাহের মূরে মূরে এরক, স্পট পতরা জাতীয় পোক নিয়ন্ত্রণের বাবে কোমল পলুজাতীয় পোকবর সংগ্রহ করে ধ্বংস করক, পোকর আক্রমণ বেশি হলে ট্রেপিংর ব্যবস্থা করক, বিষাজাতীয় অবস্থাত মিথোমেল নামৰ ঔষধ চাউল বা ঘেঁহু 10 কিলোগ্রামের লগত মিহলাই প্রতি বিঘা মাটিত 100 গ্রাম হিসাবত ঔষধের ঘের দিয়ার ব্যবস্থা করক। তিলেশ্বর সন্দিকৈয়ে রাতেপার সন্ধ্যালে কৃষি পামার প্রতিটি খণ্ড চোয়াচিতা করে, বেমার লগা দেখিলে তার প্রতিকারের ব্যবস্থা লয়। তেনেদরে গোপাম, গাহরি পাম আর মীন পামর ক্ষেত্রতো বহু পরিমাণে সজাগ। তিলেশ্বর সন্দিকৈয়ের পামখনের প্রসঙ্গত মথুরাপুর রাজ্যিক পশু চিকিৎসালয়ের পশু চিকিৎসা বিষয়া ডাক্তার আশিক ইকবালে এনেদরে কয়। আমার এই অঞ্চলের ভিতর তিলেশ্বর সন্দিকৈ যথেষ্ট প্রগতিশীল ফার্মার, তেখেতর এই ফার্মার ইউনিটের ভিতর কেটেল ইউনিট আছে, পিগারি ইউনিট আছে, ফিশারি ইউনিট আছে, ব্রয়লার ইউনিট আছে, এগ্রিকালচারের যিখিনি হেৰি আছে গোটেখিনি কম্পনির আছে, যথেষ্ট প্রগতিশীল, বহুত হার্ড লেবার করে তেখেতে গোটেই দিনটো আমার চকুর সম্মুখতে কাম করে থাকে। তেখেতে প্র্যাকটিক্যাল মানুষ, গোটেইখিনি নিজে মানে তদারক করে, বেলেগর উপর বিশেষ নির্ভর নকরে, নিজে তদারক করে। আর ইয়ার এই ফার্মর জড়িয়ে ওচরে পাশরে যা আমার হেৰি হয়ে আছে, হ্যাঁ, ওচরে পাশরে বহুত লড়া ছোৱালী আহি এত মানে চাই পেলায় মানে সিহঁত নতুনক আরম্ভ করেছে, গতি তেখেত এজন প্রগতিশীল, ওচরে পাশরেও মানে ইয়ারপরা স্প্রেড হয়েছে। তেখেতে এই যে তেখেতের ডিজাইন, তেখেতের যে পরিকল্পনা, তেখেতের নিজের নিজেরও আছে, আমারও এডভাইস লয়, ডিপার্টমেন্টেরও এডভাইস লয়, ডিপার্টমেন্টের যেটা তেখেতে হেৰি নোৱা কিবা একটা প্রবলেম হয় ডিপার্টমেন্ট আমার ওসর যায়, আমি যিমান পাৰো আমার তরফের আমি সাজেশন দি বেমারের ক্ষেত্রতে হোক বা এনি প্রবলেম আমি তেখেতক সহায় করো। মন করবলগিয়া যে ব্রয়লার পালনের পিছতে গাহরি পালন অতি লাভজনক বলে পরিগণিত হয়েছে। আমার রাজ্যত বিজ্ঞানসম্মতভাবে গাহরি পালন করবলৈ যুবক যুবতী আগ্রহী আহিছে।
গাহৰি মাংসৰ জনপ্ৰিয়তা আৰু চাহিদাই গাহৰি পালকক উৎসাহিত কৰিছে। কিন্তু স্বীকাৰ কৰিব লাগিব যে কামৰূপ জিলাৰ ৰাণীত থকা ৰাষ্ট্ৰীয় গাহৰি গৱেষণা কেন্দ্ৰই এই ক্ষেত্ৰত গতিশীলতা আনি দিছে। শিৱসাগৰ জিলাৰ মথুৰাপুৰৰ ওচৰৰ শ্যাম গাঁৱৰ পাপু শ্যাম এজন উদ্যোগী যুৱক। উন্নত জাতৰ পোৱালিৰ চাহিদাৰ প্ৰতি লক্ষ্য ৰাখি গাহৰি পাম এখন আৰম্ভ কৰিছে। এই প্ৰসংগত পাপু শ্যামে এনেদৰে কয়। বাৰু শ্যাম, আপুনি এই এই গাহৰি পাম বা মীন পাম কৰাৰ কথা কিয় ভাবিলে? একচুৱেলি মোৰ তেনেকুৱা একো মানে কি হেৰি নাছিলে, কিন্তু এই মাটিডোখৰ মানে এনে পৰি আছিলে। তো মই ভাবিলোঁ কি আপোনাৰ ইয়াত যদি তেনেকুৱা এটা প্ৰজেক্ট বঢ়াওঁ তেতিয়া মোৰ লাভান্বিত হ'ম তেনে বুলি ভাবিলোঁ। প্ৰথমতে আপুনি কি আৰম্ভ কৰিলে? মোৰ আপোনাৰ ফিচাৰীটো আছিলে। ফিচাৰী কিমান? ফিচাৰী আপোনাৰ নিয়াবত এক বিঘামান হ'ব। এক বিঘা মাটি, তাত কি কি মাছ আপুনি হেৰি কৰিলে? আপোনাৰ বাহু আছিলে, ৰৌ, মিৰিকা, সেইবোৰ আৰু। তাৰপিছত আপুনি গাহৰি পাম আৰম্ভ কৰিলে? হা হা। গাহৰি পামখন প্ৰথমতে কেনেধৰণে আৰম্ভ কৰিলে? গাহৰি ফাৰ্মখন মই কেনেধৰণে মানে এইডোখৰ বনালোঁ মই, আৰু সেই ফাৰ্ম বনাওঁতে আমাৰ ইকবাল ছাৰ আছিলে, তেওঁ সহায় কৰিছিলে। কি কি জাত আনিলে, কি কি গাহৰি জাত আনিলে? মোৰ ওচৰত আছে আপোনাৰ টি এন ডি আছে, হয়, হেমছায়াৰ আছে, আৰু আপোনাৰ লোকেল ব্ৰিড দুটামান আছে। বাৰু সেই পোৱালিটো বিক্ৰী কৰে? অঁ, পোৱালি বিক্ৰী কৰোঁ নাই, পোৱালি হিচাপে বিক্ৰী কৰোঁ। অঁ হা, পোৱালি কেনেকৈ বিক্ৰী কৰে? পোৱালি আপুনি 3000 বিক্ৰী কৰোঁ। দুমহীয়া নহয় আপোনাৰ, 3 মাহত। পোৱালিবোৰ আপুনি স্থানীয়ভাৱে বিক্ৰী হয় নে আন কোনোবা লোকে? নাই, স্থানীয়ভাৱেও বিক্ৰী হয়, আপোনাৰ বাহিৰৰ পৰা আহে। আৰু এই ক্ষেত্ৰত আপুনি কিবা প্ৰশিক্ষণ লৈছিল নে? প্ৰশিক্ষণ বুলি তেনেকৈ ছাৰ প্ৰশিক্ষণ লৈছিলোঁ মই, ফিচাৰী ডিপাৰ্টমেণ্টৰ পৰা মোক এটা দিছিলে প্ৰশিক্ষণ, তাত মানে গাহৰি প্ৰশিক্ষণ দিছিলে। বাৰু এই গাহৰিৰ যিখিনি মলখিনি আপুনি ফিচাৰীত দিয়েনে বাৰু? ফিচাৰীত দিওঁ, কিন্তু একেৰাহে দিন থওঁ। কেনেকৈ দিয়ে বাৰু? এইটো আপোনাৰ টেংকি আছে মোৰ, ৰিজাৰ্ভাৰ হয়, ৰিজাৰ্ভাৰত আগতে ৰিজাৰ্ভ হয়, তাৰপিছত তাত দিওঁ তুলি। আৰু সেই হিচাপত আপুনি বছৰেকত কিমান গাহৰি পোৱালি বিক্ৰী কৰে? বছৰেকত আপোনাৰ মোৰ এবছৰ হৈছে ফাৰ্মখন। এতিয়ালৈ কিমান বিক্ৰী কৰিছে পোৱালি? এতিয়ালৈকে আপোনাৰ 12টামান বিক্ৰী কৰিছোঁ। 12টামান, তাতে 2000-3000 ভিতৰত বিক্ৰী কৰিছোঁ। অঁ হা হা। এতিয়া নেক্সট আপোনাৰ পৰিকল্পনাটো কেনেকুৱা? পৰিকল্পনা মই গাহৰি ফাৰ্মখন আৰু বঢ়াম বুলি আছোঁ। আৰু এই গাহৰি পাম খোলোতে বাৰু আপোনাৰ অন্য মানুহে কিবা কোৱা নাই? যি গাহৰি পাম খুলিব বুলিতো বেলেগ কামো কৰিব পাৰিলেহেঁতেন, বিজনেছ কৰিব বোলে অমুক, সেইবোৰ কথা মানুহে কোৱা নাছিল নে আপোনাক? একচুৱেলি কয়, এতিয়াও কয়। অঁ, তই কি গাহৰি পাম খুলিছ? অঁ, তেতিয়া আপুনি উত্তৰটো কি হয়? উত্তৰটো মই এটাই কওঁ যে চাকৰি যেতিয়া নাই পোৱা, তো মেণ্টেলি ডিপ্ৰেছ হৈ থাকিলে লাভ নাই, কিবা এটা কৰিব লাগিব, কৰিব লাগিব। তো মোৰ তেনেকুৱা এটা মই মানে ভাবিছোঁ, এইটো মই ছাকচেছ হ'ম, তো সেইটো কাৰণে মই সেইটো বাছি লৈছোঁ। সফল হোৱা বুলি আপুনি ভাবেনে? সফল লাহে লাহে হৈ আছোঁ। কনফিডেঞ্চটো বৃদ্ধি পাইছেনে? পাইছে, অঁ, কনফিডেঞ্চ বৃদ্ধি। গতিকে এতিয়া আপুনি সেইসকল যুৱকক কি বুলি ক'ব যিসকলে এই গাহৰি ফাৰ্ম খোলোঁ নেকি মই, সেইসকলক কি ক'ব? গাহৰি ফাৰ্ম যিসকলে খুলিব বিচাৰিছে, তো মই তেওঁলোকক খুলিবলৈ ক'ম, আৰু যাতে তেওঁলোকে ওচৰৰ ভেটেনেৰীৰ পৰা কিছুমান আইডিয়া লয়। মই যেনেকৈ প্ৰথম আমাৰ ভেটেনেৰী ছাৰৰ পৰা লৈছিলোঁ, মই যেতিয়া মোৰ ফাৰ্মখন বনাইছিলোঁ, মই ছাৰক কৈছিলোঁ যে ছাৰ মই এনেকুৱা ধৰণৰ এটা প্ৰজেক্ট বনাবলৈ লৈছোঁ, আপুনি মোক হেল্প কৰি দিয়ক। তো ছাৰে আপোনাৰ মোক বেলেগটো একো হেৰি নাছিলে, প্ৰথম ফাৰ্মখনৰ জোখ দিছিলে মোক, মানে ছাইজটো কেনেকুৱা হ'ব লাগিব, কি প্ৰতিটো মানে হ'ব লাগিব। শিৱসাগৰ জিলাত গাহৰি উৎপাদনৰ যথেষ্ট সম্ভাৱনা আছে। মথুৰাপুৰ ৰাজ্যিক পশু চিকিৎসালয়ৰ পশু চিকিৎসা বিষয়া ডাক্তৰ আছিক ইকবালে স্থানীয় যুৱকসকলক গাহৰি পাম খোলাৰ ক্ষেত্ৰত উৎসাহ যোগাই আহিছে আৰু প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে। এই প্ৰসংগতে ডাক্তৰ আছিক ইকবালে এনেদৰে কয়। বিশেষকৈ মথুৰাপুৰ অঞ্চলত, মথুৰাপুৰ, লাকুৱা, বকতগাঁও, চলাপথাৰ, এইটো অঞ্চলত প্ৰচুৰ সম্ভাৱনা আছে আমাৰ ভেটেনেৰি ছেক্টৰটো, লাইফ ষ্টক ডেভেলপমেণ্টৰ কাৰণে। বিশেষকৈ মই প্ৰিলিমিনেৰী 2010 চনত ইয়াত যেতিয়া মই জইন কৰোঁ মথুৰাপুৰ ভেটেনেৰী, জইন কৰাৰ পিছত মই গাঁৱত যেতিয়া আহোঁ, প্ৰত্যেকৰ ঘৰত এটা দুটা গাহৰি আছে মই লক্ষ্য কৰিছোঁ। কোনো কাম নাই তথাপি মানুহৰ ঘৰত আহিছোঁ, অহাৰ পিছত মেক্সিমাম মানুহে এই এটা দুটা মানে কি লোকেল, একদম পিউৰলি লোকেল গাহৰি পুহিছে, আমাৰ মতা গাহৰি পুহিছে, কোনো মাইকী গাহৰি নুপুহে। তাৰপিছত এই উদীয়মান যুৱকসকলক লৈ পেলাই আৰু মই অলপ ছাৰ্ভে কৰিলোঁ, ছাৰ্ভে কৰাৰ পিছত দেখিলোঁ যেন পোৱালিৰ ডিমাণ্ড আছে ইয়াত,
বিশেষকৈ গাহৰিৰ পোৱালি ডিমাণ্ড আছে, কিন্তু পোৱালিটো আমাৰ লোকেল প্ৰডাকশ্যন নাই, আহে মাজুলীৰ পৰা, লখিমপুৰৰ পৰা আহে। সেই উদীয়মান যুৱকসকলক লৈ পেলাই মই মিটিং কৰিলোঁ। মিটিং কৰাৰ পিছত ডিপাৰ্টমেণ্টেল মিটিং বা মই পাৰ্চনেলি কেতিয়াবা মাতি পেলাই মিটিং কৰোঁ। মিটিং কৰি সিহঁতক বুজালোঁ। বুজোৱাৰ পিছত কিছুমান উদীয়মান যুৱক আগবাঢ়ি আহিল ব্ৰিডিং হেৰি কৰিবৰ কাৰণে। মই প্ৰিলিমিনেৰী ষ্টেজত যোৰহাটৰ পৰা পোৱালি আনি দিছোঁ, উন্নত সঁচটো যোৰহাট আমাৰ খানাপাৰা ভেটেনাৰী কলেজৰ পৰা পোৱালি আনি দিছোঁ। অনাৰ পিছত ইয়াত ব্ৰিডিং আৰম্ভ কৰিলোঁ। ব্ৰিডিং আৰম্ভ কৰাৰ পিছত পোৱালি যেতিয়া হেৰি হৈছে, আঠজনী নজনী দহজনীকৈ পোৱালি দিয়াৰ পিছত যেতিয়া পোৱালি বিক্ৰী কৰি টকা পাইছে, তেতিয়া সিহঁতৰ মনৰ উৎসাহটো বাঢ়ি গ'ল। তাৰপিছত সিহঁতে নিজে নিজে, মই আৰু ক'ব নালাগে, সিহঁতে মানে ফুল টাইম দিলে। ফুল টাইম দিয়াৰ বিনিময়ত আজি এনেকুৱা এটা ফাৰ্ম ডেভেলপ হৈছে। অকল এইটোৱেই নহয়, এইটো অঞ্চলত বহুত ফাৰ্ম আছে, ব্ৰিডিং ফাৰ্ম। 2010 চনৰ আগত মোৰ চকুত এনেকুৱা ব্ৰিডিং ফাৰ্ম নাছিল, কিন্তু আজি মই আপোনালোকক ইয়াত বহুত ব্ৰিডিং ফাৰ্ম দেখুৱাব পাৰিম। আজিকালি আগত লখিমপুৰৰ পৰা যিটো পোৱালিৰ হেৰি আছিল, সেই পোৱালিৰ হেৰিটো বহুত কমি গৈছে। আমাৰ লোকেল পোৱালি বিক্ৰী হৈ আছে মাৰ্কেটত, আৰু এই ব্ৰিডিং ফাৰ্মৰ জৰিয়তে আমাৰ ইয়াৰ উদীয়মান যুৱকসকলে ছেল্ফ এটা এমপ্লয়মেণ্ট পাইছে। অকল হেৰি কি কয়, গাহৰি ইউনিটৰ নহয়, গাহৰি ইউনিটৰ লগত আজি যুৱকসকলে কম্পজিট ফাৰ্মিং আৰম্ভ কৰিছে, ফিছাৰী এটা ইউনিট কৰিছে, ব্ৰইলাৰ ইউনিট কৰি আছে, আৰু আমাৰ ছাগলী কম্পজিট ফাৰ্মিং কৰাৰ পিছত সিহঁতৰ যিটো ৱাষ্টেজ প্ৰডাক্ট, সেই ৱাষ্টেজ প্ৰডাক্টটো ফিছাৰী হেৰি পুখুৰীত ইউজ কৰি আছে মাছৰ খাদ্য হিচাপে, আৰু মাছটো বৃদ্ধি হৈছে, মানে এক্সট্ৰা এটা ইনকাম হৈছে। শিৱসাগৰ জিলাৰ নাজিৰাত থকা সুন্দৰ পুখুৰী দুগ্ধ সমবায় সমিতিয়ে মিল্ক প্ৰচেছ প্লাণ্ট স্থাপন কৰি কাৰিং নামৰ পেষ্টৰাইজড গাখীৰ বিপণন কৰিবলৈ সক্ষম হৈছে, যিটো এক উৎসাহিত বিষয়। 56 লিটাৰ গাখীৰ সংগ্ৰহেৰে গাখীৰ বিপণন আৰম্ভ কৰা সুন্দৰ পুখুৰী দুগ্ধ সমবায় সমিতিয়ে বৰ্তমানে 1500 লিটাৰ পেষ্টৰাইজ গাখীৰ বিপণন কৰি আহিছে। এই প্ৰসংগত সম্পাদক গণেশ বৰুৱা, পশু চিকিৎসা বিষয়া ডাক্তৰ জগদীশ বৰ্মন আৰু সহকাৰী সম্পাদক কমলা দত্তই এনেদৰে কয়। আমাৰ 2004 চনতে আৰম্ভ হৈছিল, যথেষ্ট পৰিৱৰ্তন হ'ল। মাত্ৰ 35 লিটাৰ গাখীৰে আমি আৰম্ভ কৰিছিলোঁ সমবায়খন। তাৰ পাছত বৰ্তমান আমাৰ এতিয়া 9-10-12 লিটাৰ ডেইলি আমি উৎপাদন কৰিছোঁ, আৰু বৰ্তমান আমাৰ এই উৎপাদনৰ ওপৰত আমি এটা এই পেকেজিং প্লেন আৰম্ভ কৰিলোঁ, আৰু 14 চনৰ ফেব্ৰুৱাৰী মাহত আমি এইটো আমাৰ অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে উদ্বোধন কৰিলে, আৰু বৰ্তমানলৈকে আমাৰ তেখেত বজাৰত আমি উপলব্ধ কৰিছোঁ, আৰু আমাৰ সুন্দৰভাৱে এই পেকেটৰ আমি চলি আছোঁ। আমাৰ আগতে আছিলে পনীয়া হেলিকুইড গাখীৰ বুলি যিটো কয়, গৰু গোহালিৰ পৰা যিটো গাখীৰ হয় সেইটো আমি পোনে পোনে মানে লক কেনত দিছিলোঁ। তেতিয়া কি হয়, 10টা বজাৰ পিছত যেতিয়া গৰমৰ দিন হয় তেতিয়াহ'লে গাখীৰটো বেয়া হৈ যায়, কাৰণ গাখীৰ যিমানে ভেজাল কম হয়, অৰ্থাৎ যিমানে বিশুদ্ধতা মেইনটেইন কৰে সিমানে তাৰ সোনকালে ফাটে, সেইটো ডাঙৰ সমস্যা। গতিকে গৰমৰ দিনত আমাৰ 10টা বজাতে ফাটি যায় গাখীৰ। কিন্তু এতিয়া পেকেজিং হোৱাৰ লগে লগে কি হৈছে, মানুহবিলাকক মানে আমি গোটেই দিনটো ইচ্ছা কৰিলে দিব পাৰোঁ। আমাৰ যিবিলাক ডিষ্ট্ৰিবিউটৰ আছে, আপুনি শুনি ভাল পাব যে আগতে ডিষ্ট্ৰিবিউটৰ এটা কেনত 40 লিটাৰ গাখীৰ নিব পাৰিছিলে, চাইকেলত লৈ যায়। কিন্তু সেই একেজন ডিষ্ট্ৰিবিউটৰে এতিয়া 140 লিটাৰ গাখীৰ বিলাব পাৰে, কাৰণ তেওঁ পেকেটত পেকেট লৈ যায়, দুফালে 2খন মোনা, পিছফালে 2খন মোনা, 4খন মোনা হ'ল, আৰু লাগিলে পিছত আকৌ লৈ লয়। গতিকে তেওঁলোকৰ ইনকাম বাঢ়িছে। আমাৰ গাখীৰ বিলোৱা মানুহে আগতে 3000 টকা 4000 টকা পাইছিলে, এতিয়া 8000 টকা 10000 টকা পায়, এটা লাভ হৈছে। ঠিক তেনেকৈ গ্ৰাহকে আগতে কি হৈছে, ৰাতিপুৱাই যদি ল'লে গাখীৰ, নহ'লে আবেলি ল'ব লাগিব, কাৰণ মাজৰ সময়ত আপুনি লিকুইড গাখীৰ নাপায় বা থলুৱা গাখীৰ নাপায়। এতিয়া আমাৰ এইটো গাখীৰ ৰখা মানে আজিৰ পৰা কালিলৈকে, অৰ্থাৎ 48 ঘণ্টালৈকে তেওঁ গাখীৰটো ল'ব পাৰে, গাখীৰ দি আছে। আৰু নন মেম্বাৰৰ পৰা গাখীৰ লৈ থকা হৈছে নেকি?
হয় আমাৰ আচলতে আমাৰ ৰেজিষ্টাৰ্ড মেম্বাৰ আছে 245 জন, কিন্তু কি হয় কিছুমানে গৰু পুহিব এৰাও আছে, আকৌ কিছুমানে ধৰক এতিয়া গাখীৰ নাথাকিব পাৰে, গতিকে প্ৰায় 120 জন বা 150 জনৰ গাখীৰ সদায় থাকে আমি দেখিছোঁ, কোনোবা গাখীৰ কম থাকে, কাৰোবাৰ 1 লিটাৰো থাকিব পাৰে, এনেকুৱা থাকে। আৰু নন মেম্বাৰৰ পৰা আমি আচলতে কি হয় এই প্লেনবিলাক আমি যদিও নাজিৰাত কৰিছোঁ, এইটো গোটেই শিৱসাগৰ জিলাৰ প্লেন হয়, এই যিটো পেকেজিং প্লেন গোটেই শিৱসাগৰ জিলাৰ গোপালসকলক সামৰি পেলাই আমি মানে উদ্দেশ্য কৰি পেলাই এটা কৰিছোঁ যে সকলোৰে লাভ হওক, গতিকে আমি এটা ৰাস্তা উলিয়াই দিছোঁ। এতিয়া আমি অলপ অলপকৈ দিচাংমুখ অঞ্চলৰ পৰা গাখীৰ লওঁ, যে তেওঁৰ ৰাস্তাটো হৈছে লাহে লাহে আমি এইটো বঢ়াম, বা দিচাংমুখ বুলি নহয় দিহিংমুখ হয় বা এনেকৈ বিভিন্ন জেগাৰো গাখীৰ মানুহক সুবিধা দিম। মানে মোৰ নিজৰ ইচ্ছা বা আমাৰ সমবায় ইচ্ছা এটাই যে অকল নাজিৰা বুলি নহয় সমগ্ৰ শিৱসাগৰৰ গোপালক যিখিনি আছে তেওঁলোকৰ গাখীৰ বিক্ৰী সমস্যাটো যাতে সমাধান হয়, আৰু গোটেই শিৱসাগৰ জিলা অকল নহয় ওচৰৰ জিলাখনতো যাতে ভাল গাখীৰ থলুৱা গাখীৰ তেওঁলোকে সহজে উপলব্ধ হ'ব পাৰে, সেইটোৱে আমাৰ ইচ্ছা। সুদৃঢ় গ্ৰাম্য অৰ্থনীতিয়েহে দেশৰ সামগ্ৰিক অৰ্থনীতি সবল কৰি তোলে, সেয়ে গৰু মহ হাঁহ কুকুৰা গাহৰি পালনেৰে গাঁৱতে আৰম্ভ কৰিব লাগিব কৃষিভিত্তিক অৰ্থনৈতিক আন্দোলন, যিয়ে ৰাজ্যৰ প্ৰয়োজনীয় চাহিদা পূৰ কৰাৰ লগতে পৰিয়ালৰ পৰিপুষ্টিত অৰিহণা যোগাব পাৰে। আপুনি জানেনে অনুমোদনতকৈ অতিৰিক্তভাৱে দিয়া ইউৰিয়া সাৰৰ 2/3 অংশই বাষ্পীকৰণ আৰু ভূগৰ্ভৰ পানীৰ লগত অপব্যয় হয়। অপব্যয় কমাবৰ বাবে সঠিক সময়ত শস্যত ইউৰিয়া সাৰৰ প্ৰয়োগ কৰিব লাগে। ইয়াৰ উপৰিও ইউৰিয়া সাৰ পেকেট হিচাপে শস্যৰ শিপাৰ অংশত বা নিমযুক্ত ইউৰিয়া হিচাপে প্ৰয়োগ কৰিব লাগে।